कसम से कसम से दूर मत जा। নমস্কার, এয়া তো প্রস্তুত খবর রাইজরে জানাইছো শারদীয় দুর্গা পূজার প্রয়োজন, শারদীয় দুর্গা পূজার মেয়া প্রবল আর শুভকামনা। লগতে টুমপ্রেং সার্বজনীন দুর্গা পূজা উৎসব উদযাপন কমিটির লগত জড়িত সম বিষয়ভাবে সকলের বাবে জোরে হাত চাপি সকলে দি দিয়ক, মোৰ খুব ভাল লাগে। পূজা চাইছে লৰাবোৰে প্ৰেম প্ৰীতি কৰিছে, আচলতে কাৰ্বি আংলঙৰ জন্ম, কাৰ্বি আংলং মোৰ নিজৰ ঠাই, কিন্তু প্ৰথমবাৰৰ বাবে মই ৱেষ্ট কাৰ্বি আংলঙলৈ আহিছোঁ। মই কেতিয়াও অহা নাছিলোঁ ৱেষ্ট কাৰ্বি আংলঙখন, এতিয়া হাতীয়াতে আহি দেখিছোঁ খুব ধুনীয়া ঠাই। এই জেগাতে তুলিৰাম ছাৰৰ বাবে এটা জোৰে হাত চাপৰি হ'বলৈ দিয়ক, তেখেত মোক খুবেই মৰমৰ ককাই দিওঁ। তেখেতে মোক যোৱাকালি ফোন কৰিছিলে আৰু বহুত দেৰি সময় আমি কথা পাতিছোঁ একেলগে। তেখেতৰ যি কি নহওক সকলোৰে শাৰদীয় দুৰ্গা পূজাৰ ইয়াৰ পৰা শুভেচ্ছা জনাই অনুষ্ঠান আৰম্ভ কৰিবলৈ দিছোঁ। এটা জোৰকে চিঞৰা মাৰক চবে, মোৰ ভাল লাগিব।
너희 원하지 못하도록 우리 그대로